তুমি যেতিয়া জীবনত কিবা কৰাৰ সপোন দেখিছা তেতিয়া বেলেগে তাৰ জীৱনৰ বহুত ইম্পৰ্টেণ্ট থিং চেক্ৰিফাইচ কৰি অলৰেডি তাৰ সপোনটো ছাকচেছ কৰি আছে সো জীৱনত অকল সপোন দেখি থাকিলে নহ'ব সেই সপোনৰ কাৰণে তোমাৰ হাৰ্ড ৱৰ্ক কৰিব লাগিব ডেডিকেশ্যন দি পঢ়া শুনা কৰিব লাগিব অ'কে সো বেলেগৰ ওপৰত ডিপেণ্ডেণ্ট থকাতকৈ নিজে ইণ্ডিপেণ্ডেণ্ট হৈ জীয়াই থকাটো বহুত ইম্পৰ্টেণ্ট জীৱনত এনেকুৱা হ'ব বিচৰা য'ত তোমাৰ নিচিনা বেলেগে হ'ব বিচাৰিব অ'কে সো নিজৰ ডেডিকেশ্যন দি পঢ়া শুনা কৰা আৰু নিজে যি হ'ব বিচাৰিছা সেই সপোনটো ছাকচেছ কৰি লোৱা লগতে আৰু এটা ইনফৰ্মেশ্যন দিব বিচাৰিছোঁ সো আজি আড্ডা 24/7 নৰ্থ ইষ্টত আসাম মহাপেক কিন্তু অফাৰত চলি আছে 4000 ৰুপিছত তোমালোকে আসাম মহাপেক পাই যাবা তাৰ কাৰণে Y578 কোডটো ইউজ কৰা আৰু আসাম মহাপেকত এডমিশ্যন লোৱা আপকামিং দুবছৰ কোনো বেটছত এডমিশ্যন ল'ব নালাগে একচেপ্ট APSC বাই বাই।